হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে কঁঠালৰ মুচিৰে বনোৱা চব্জিৰ এটা খুবেই সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। বছৰৰ এইটো সময়তে কঁঠালৰ মুচি পোৱা যায় আৰু কঁঠালৰ মুচিৰে বনোৱা চব্জিখন আমি সকলোৱে খাবলৈ ভাল পাওঁ। আজিৰ কঁঠালৰ চব্জিখন মই অলপ বেলেগ ধৰণেৰে কুকাৰত বনাই দেখুৱাইছোঁ। আশা কৰোঁ আপোনালোকে আজিৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। কঁঠালৰ মুচিৰ চব্জি বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই এটা সৰু সাইজৰ কঁঠালৰ মুচি লৈছোঁ। এনেকুৱা সৰু কঁঠালবোৰ কুমলীয়া হয়। আপোনালোকে ইয়াতকৈ অলপ ডাঙৰ সাইজৰ কঁঠাল ব্যৱহাৰ কৰিবও পাৰে। এতিয়া এখন ডাঙৰ চুৰি লৈছোঁ। চুৰিখনত অলপ মিঠাতেল ভালদৰে চাৰিওফালে সানি লৈছোঁ আৰু মই হাত দুখনতো অলপ মিঠাতেল সানি লৈছিলোঁ। মিঠাতেল অলপ সানি ল'লে কঁঠালটো কাটোতে ওলোৱা আঠাখিনি চুৰিখনত বেছিকৈ লাগি নধৰে আৰু লাগি ধৰিলেও আঠাখিনি সহজতে ধুই চাফা কৰি ল'ব পৰা যায়। এতিয়া কঁঠালটো দুফালকৈ কাটি ল'ম। এয়া মই কঁঠালটো দুফালকৈ কাটি ল'লোঁ। এতিয়া কঁঠালখিনি টুকুৰা টুকুৰা কৰি কাটি ল'ম। কঁঠালখিনি এয়া মই ডাঙৰ ডাঙৰ টুকুৰা কৰি কাটি ল'লোঁ। এতিয়া কঁঠালৰ টুকুৰাটো কাটাৰ আগতে আৰু অলপ মিঠাতেল এনেকৈ সানি লৈছোঁ। এতিয়া সৰু চুৰি এখনেৰে আগতে কঁঠালৰ টুকুৰাখিনিৰ মাজৰ এই অংশখিনি কাটি উলিয়াই ল'ম। আচলতে কঁঠালৰ মাজৰ এই অংশখিনি ভালদৰে নিসিজে আৰু খাবলৈ একো সোৱাদ নাথাকে। আৰু এয়া কঁঠালৰ বাকলিখিনি এনেদৰে অলপ ডাঠকৈ কাটি কাটি গুচাই ল'ম। গোটেইখিনি কঁঠালৰ টুকুৰা এনেকৈ কাটি ল'ব লাগিব। এতিয়া বাচন এটাত পানী অলপ লৈ লৈছোঁ। কঁঠালৰ টুকুৰাখিনি কাটাৰ লগে লগে পানীখিনি দি ল'ম। পানীখিনিত কাটাৰ লগে লগে দি ল'লে টুকুৰাখিনি বেছি ক'লা পৰি নোযোৱাকৈ থাকে। এয়া চাওক, গোটেইখিনি কঁঠালৰ টুকুৰা এনেকুৱা সাইজত কাটি ল'লোঁ। কঁঠালৰ আজি ৰেচিপিটো বনাবলৈ এয়া 12 কোহমান নহৰু মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰ এটাত দি লৈছোঁ। লগতে এয়া সৰুকৈ কাটি লোৱা এডোখৰ আদা দি ল'লোঁ। এয়া দিছোঁ এচামুচ জিৰা গুটি আৰু এয়া এচামুচ ধনিয়া গুটি দি ল'লোঁ। এতিয়া এইখিনি একেলগে মিহিকৈ এবাৰ পিচি ল'ম। এয়া চাওক, মছলাখিনি মই এনেকৈ পেষ্ট বনাই ল'লোঁ। এইখিনি পিছোতে মই 2 চামুচমান পানী ব্যৱহাৰ কৰিছোঁ। তেনেহ'লে এতিয়া চব্জিখন বনাবলৈ আৰম্ভ কৰোঁ। এয়া কুকাৰ এটাত মিঠাতেল অলপ গৰম কৰি লৈছোঁ আৰু আজিৰ কঁঠালৰ চব্জিখন মই এই কুকাৰতে বনাই দেখুৱাম। তেলখিনিত কঁঠালৰ টুকুৰাখিনি অলপকৈ দি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এতিয়া গেছৰ মিডিয়াম ফ্লেমত কঁঠালৰ টুকুৰাখিনি 5 মিনিটমান সময়ৰ বাবে ভাজি ল'ম। কঁঠালৰ চব্জি বনোৱাৰ আগতে এইদৰে এবাৰ ভাজি ল'লে চব্জিখন খাবলৈ বেছি সোৱাদ লগা হয়। এয়া কঁঠালৰ টুকুৰাখিনি আমাৰ ভজা হৈ গৈছে। এইখিনি অকণমান ৰঙচুৱা হৈ আহিছে। এতিয়া এইখিনি তেলৰ পৰা উঠাই ল'ম। এতিয়া তেলখিনিত এটা টুকুৰা কৰি কাটি লোৱা ডাঙৰ সাইজৰ আলু দি লৈছোঁ। এইখিনিও অলপ ৰঙচুৱা হোৱালৈ ভাজি ল'ম। এয়া আমাৰ আলুখিনিও ভজা হৈ গৈছে। এইখিনিও এতিয়া তেলৰ পৰা উঠাই ল'ম। কঁঠালৰ চব্জিখনত অলপ আলু দি বনালে খাবলৈ বেছি সোৱাদ লাগে। এতিয়া আলু ভাজি ৰৈ যোৱা তেলখিনিতে এচিকুট হিং দি ল'লোঁ। এয়া আধা চামুচ জিৰা গুটি দি দিছোঁ। এডোখৰ ডালচেনি আৰু এটা ইলাচি দিলোঁ আৰু এয়া দিলোঁ 2টা তেজপাত। এইখিনি ফুটি অহাত 2টা মিহিকৈ কাটি লোৱা ডাঙৰ সাইজৰ পিঁয়াজ দি দিছোঁ। পিঁয়াজখিনি এইদৰে লৰাই অলপ ৰঙচুৱা হোৱালৈ ভাজি ল'ম। পিঁয়াজখিনি চাওক, ভজা গৈ অলপ ৰঙচুৱা হৈ আহিছে। এতিয়া এইখিনি আদা, নহৰু আৰু জিৰা আৰু ধনিয়া গুটিৰ পেষ্টখিনি দি ল'লোঁ। এই মছলাখিনি এতিয়া গেছৰ কম জুইত লৰাই ভাজি থাকিব লাগিব। এইখিনি কেঁচা গোন্ধটো যোৱালৈ অলপ সময় ভাজি ল'ম। আপোনালোকে ইয়াতে জিৰা আৰু ধনিয়াৰ পাউডাৰ গুড়িটো ব্যৱহাৰ কৰিবও পাৰে, কিন্তু কঁঠালৰ চব্জিখনত জিৰা আৰু ধনিয়া গুটি অলপ এইদৰে পিচি লৈ দিলে চব্জিখন আৰু বেছি সোৱাদ লগা হয়। প্ৰায় 8 মিনিটমান কম জুইত ভজাৰ পিছত চাওক, মছলাখিনি ভজাগৈ কেঁচা গোন্ধটো নোহোৱা হৈ আহিছে। এতিয়া এয়া এটা মিহিকৈ কাটি লোৱা বিলাহী ইয়াতে দি ল'লোঁ। এয়া হালধি এচামুচ দিছোঁ। কাশ্মীৰী জলকীয়া গুড়ি আধা চামুচ দিলোঁ। এয়া আধা চামুচ মিট মছলা দিলোঁ আৰু এয়া জোখমতে অলপ নিমখ দি লৈছোঁ। এতিয়া বিলাহীখিনি গলি গোটেইখিনি মছলা ভালদৰে ভজা হোৱালৈ এইখিনি আৰু এবাৰ ভাজি ল'ম। এয়া কুকাৰৰ ঢাকনিখন ওপৰত 2 মিনিটমান দি লৈছোঁ। গেছৰ জুইটো কমাই থৈছোঁ। তেতিয়া বিলাহীখিনি সোনকালে সিজি আহিব। ঢাকনিখন কিন্তু ভালকৈ লগাই দিয়া নাই, এনেই দি থৈছোঁ।
2 মিনিটমান পিছত ঢাকনিখন আঁতৰাই ল'লোঁ। এয়া চাওক বিলাহীখিনি একেবাৰে ভালদৰে গলি আহিছে আৰু গোটেইখিনি মছলা ভালকৈ ভজা গৈ মিহলি হৈ পৰিছে। গোটা মছলা দালচেনি ইলাচি বা তেজপাতখিনি এইখিনি সময়তে মছলাখিনিৰ পৰা উলিয়াই লওঁ। এইখিনি মুখত লাগিলে ভাল নালাগে খাবলৈ। এতিয়া আগতে ভাজি থোৱা কঁঠাল আৰু আলুখিনি মছলাখিনি দি লওঁ। এইখিনি মছলাৰ লগত মিলাই আৰু 2 মিনিটমান ভালদৰে ভাজি লওঁ। চাওক এইখিনি আমাৰ ভজা হৈ গৈছে। কঁঠালখিনি আগতে এবাৰ ভাজি লৈছিলোঁ বাবে আৰু বেছিকৈ ভাজি নাথাকোঁ। এতিয়া এয়া অলপ গৰম পানী জোখমতে কঁঠাল আৰু মছলাখিনি দি লওঁ। গোটেইখিনি এবাৰ মিলাই লৈছোঁ। পানীখিনি মই অলপ বেছি পৰিমাণত দিছোঁ। আৰু এয়া 2টা কেঁচা জলকীয়া চব্জিখনত দি ল'লোঁ। এতিয়া কুকাৰৰ ঢাকনিখন ভালদৰে লগাই লওঁ। কুকাৰটো 3-4টামান হুইচেল অহালৈ এইখিনি সিজিব দিম। গেছৰ জুইটো ল' মিডিয়ামত ৰাখিছোঁ। 4টামান হুইচেল অহাৰ পিছত গেছটো অফ কৰি দিছোঁ। এইফালে কুকাৰৰ ভাপটো নিজে নিজে ওলাই যোৱালৈ অলপ গৰম মছলা বনাই লওঁ। খুন্দনা এটাত এয়া 2টা ইলাচি দি দিলোঁ। এডোখৰ দালচেনি দিছোঁ। 2টা লং দিলোঁ। আৰু এয়া লগতে 5টামান গোটা জালুক দি লৈছোঁ। এইখিনি অলপ মিহিকৈ গুড়ি কৰি লওঁ। এয়া চাওক গৰম মছলাখিনি এইদৰে গুড়ি কৰি ল'লোঁ। এইখিনি খুব বেছি মিহিকৈ গুড়ি কৰি নল'লেও হ'ব। এইফালে কুকাৰৰ ভাপটো নিজে নিজে ওলাই যোৱাৰ পিছত ঢাকনিখন খুলি লওঁ। আৰু চাওক আমাৰ কঁঠালৰ চব্জিখন প্ৰায় হৈ গৈছে। আকৌ এবাৰ গেছটো অন কৰি লৈছোঁ। কঁঠালৰ টুকুৰাখিনি সিজিছেনে নাই এবাৰ চাই লওঁ। এইখিনি চাওক ধুনীয়াকৈ সিজি গৈছে। কঁঠালৰ টুকুৰাখিনি ভালকৈ নিসিজিলে আৰু 1-2টা হুইচেল অহালৈ এইখিনি সিজিব দিব পাৰে। এতিয়া এয়া গুড়ি কৰি লোৱা গৰম মছলাখিনি দি লওঁ। গোটেইখিনি ভালদৰে আকৌ এবাৰ মিলাই লওঁ। গোটা গৰম মছলা অলপ শেষত চব্জিখনত দি ল'লে কঁঠালৰ চব্জিখনৰ এটা খুব ধুনীয়া গোন্ধ আৰু সোৱাদ আহে। আৰু এয়া আমাৰ কঁঠালৰ মুচিৰ চব্জিখন বনোৱা হৈ গৈছে। চব্জিখন মই অলপ পনীয়া আৰু থুপথুপীয়াকৈ ৰাখি দিছোঁ। আপোনালোকে নিজে বিচৰা ধৰণেৰে চব্জিখন অলপ ডাঠকৈ বা পনীয়াকৈ বনাব পাৰে। কঁঠালৰ মুচিৰ এইদৰে বনোৱা চব্জিখন ভাত বা ৰুটি চবৰে লগত খাবলৈ খুবেই ভাল লাগে। কঁঠালৰ এই চব্জিখন মোৰ খুবেই প্ৰিয় আৰু সেইবাবে কঁঠালৰ মুচি পোৱা এইখিনি সময়তে কঁঠালৰ চব্জিৰ আজিৰ ৰেচিপিটো বনালোঁ। তেনেহ'লে আপোনালোকে আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ। আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।